নমস্কার, মই পলাহ কলিতা, লাইফ স্কিলস কাউন্সিলর, কগনিটিভ বিহেভিয়ারেল থেরাপিষ্ট, কলামনিষ্ট এণ্ড ৰাইটাৰ। সাম্প্ৰতিক সময়ত ডিপ্ৰেশ্যন ক্ৰমান্বয়ে এক সামাজিক ব্যাধিত পৰিণত হ'বলৈ আৰম্ভ কৰিছে। সুশান্ত সিং ৰাজপুতৰ নিচিনা এজন প্ৰতিষ্ঠিত অভিনেতায়ো ডিপ্ৰেশ্যনৰ চিকাৰ হৈ অৱশেষত নিজৰ জীৱনটো শেষ কৰি পেলাবলৈ বাধ্য হৈছে। ইতিমধ্যে WHO এই কথাটো উল্লেখ কৰিছে যে 2004-05 চনলৈকে যিকোনো বেমাৰৰ মানুহৰ যিকোনো বেমাৰৰ তৃতীয় প্ৰধান কাৰণ আছিল ডিপ্ৰেশ্যন। কিন্তু 2030 চনলৈ মানুহৰ যিকোনো বেমাৰৰ প্ৰথম প্ৰধান কাৰণ হ'ব ডিপ্ৰেশ্যন। এটা কথাটো হ'ল যে মানুহ ডিপ্ৰেছড কিয় হয় বাৰু? মানুহ ডিপ্ৰেছড তেতিয়া হ'বলৈ আৰম্ভ কৰে যেতিয়া মানুহে ভবা ধৰণে কথা বতৰাবোৰ নহয় বা বিচৰা ধৰণে যিকোনো এটা বস্তু নাপায়। আচলতে সকলোবোৰ কথা মানুহে ভবা ধৰণেই হ'বনে বা বিচৰা ধৰণেই পাবনে? নিশ্চয় নাপায়। আৰু যদি সকলোবোৰ কথা ভবা ধৰণেই হয় বা বিচৰা ধৰণেই পাবলৈ আৰম্ভ কৰে, তেতিয়া দেখোন মানুহৰ জীৱনটো আকৌ বৰিং হৈ পৰিব। আচলতে জীৱনৰ যিটো প্ৰকৃত মাদকতা, প্ৰকৃত মাদকতাটো এই যিটো পোৱা আৰু নোপোৱাৰ যিটো সমাহাৰ, তাৰ মাজত লুকাই থাকে। আমি কিবা এটা বস্তু বিচাৰিছোঁ বা কিবা এটা কথা পোৱাৰ আমি চিন্তা কৰিছোঁ, কিন্তু আমি পোৱা নাই। তাৰপিছত আকৌ আমি চেষ্টা কৰিছোঁ। বাৰে বাৰে যেতিয়া আমি সেইটো চেষ্টা কৰি পেলাই কিবা এটা বস্তু সেই অৱশেষত গৈ পেলাই আমি পাবলৈ সক্ষম হ'ম, তাৰ যিটো আনন্দ, সেই আনন্দটো বিচৰাৰ লগে লগে পোৱাৰ যিটো আনন্দ, তাতকৈ হাজাৰ গুণ বেছি। গতিকে আমি জীৱনত এই কথাটো উপলব্ধি কৰিব লাগিব, আৰু এই কথাটো উপলব্ধি কৰি পেলাই আমি জীৱনত আগুৱাই যাব লাগিব। কিয়নো প্ৰতিটো কথাই আমি যে ভবামতেই হ'ব বা বিচৰামতেই হ'ব তেনেকুৱা নহয়। লগতে আমি জীৱন জীয়াই থকাৰ যিবোৰ কৌশল, সেই কৌশলসমূহ আমি আয়ত্ত কৰিব লাগিব। আৰু যেতিয়া আমি জীৱন জীয়াই থকাৰ কৌশলসমূহ আয়ত্ত কৰিব পাৰিম আৰু এই কৌশলসমূহৰ প্ৰয়োগৰ যোগেদি আমি জীৱনত সন্মুখীন হোৱা যিকোনো কিছুমান বাধা বা যিকোনো কিছুমান সমস্যাৰ পৰা আমি ওলাই যাব পাৰিম বা ওলাই আহিব আমি পাৰিম। আচলতে জীৱনত প্ৰকৃত সফলতা তাত, আমি যিমান সমস্যাৰ আমি সন্মুখীন হৈছোঁ, সেই সমস্যাসমূহৰ পৰা আমি কিমান সোনকালে ওলাই আহিব পাৰিছোঁ, আৰু যিয়েই এই সমস্যাৰ পৰা ওলাই আহিব পাৰিছে তাকেই আমি সফল ব্যক্তি বুলি ক'ব পাৰোঁ। আজি মই আপোনালোকৰ লগত কেইটামান জীৱন জীয়াই থকাৰ কৌশল সম্পৰ্কে আলোচনা কৰিবলৈ বিচাৰিছোঁ। প্ৰথম যিটো জীৱন জীয়াই থকাৰ কৌশল, সেইটো হৈছে যে আমি গ্ৰেটফুল হ'বলৈ আৰম্ভ কৰিব লাগিব। আমি গ্ৰেটফুলনেছ প্ৰকাশ কৰিব লাগিব, আমি কৃতজ্ঞ হ'ব লাগিব। আচলতে আমাৰ প্ৰব্লেমটো ইয়াতেই হয় যে আমি কি পোৱা নাই তাত বেছিকৈ ফ'কাছটো ৰাখোঁ, কিন্তু কি পাইছোঁ তাৰ প্ৰতি আমি কেতিয়াও গ্ৰেটফুল নহওঁ। আমি যদি প্ৰত্যেকেই আমাৰ নিজৰ জীৱনত চাওঁ, তেনেহ'লে আমি দেখিম যে হয়তো নোপোৱাতকৈ পোৱাৰ কিন্তু লিষ্টখন দীঘলীয়া। আমি বহুখিনি পাইছোঁ, কিন্তু কথাটো হৈছে যে আমি যিখিনি পাইছোঁ আমি তাক হয়তো আমি ৰিকগনাইজ কৰা নাই। এতিয়া যদি আমি সুশান্ত সিং ৰাজপুতৰ কথাই কওঁ, সুশান্ত সিং ৰাজপুতে জিৰ'ৰ পৰা আৰম্ভ কৰিছিলে। গতিকে জিৰ'ৰ পৰা আৰম্ভ কৰি তেওঁ যিটো পৰ্যায় পাইছিলে, তেওঁ যদি এই কথাখিনিৰ প্ৰতি যদি গ্ৰেটফুল হ'লহেঁতেন, তেনেহ'লে তেওঁ কেতিয়াও এই যিটো আত্মহত্যাৰ যিটো পদক্ষেপ, সেই পদক্ষেপটো তেওঁ কেতিয়াও নল'লহেঁতেন। গতিকে আমাৰ প্ৰত্যেকৰে কিছুমান ডেফিনেটলি এচিভমেণ্ট আছে। যদি মই মোৰ নিজৰ কথাটো মই কওঁ, মই নিজেও জীৱনটো জিৰ'ৰ পৰা আৰম্ভ কৰিছোঁ। জিৰ'ৰ পৰা আৰম্ভ কৰি আজি মই যিটো পৰ্যায় পাইছোঁ, গতিকে সেইখিনি মোৰ সেইখিনিৰ প্ৰতি মই কৃতজ্ঞ হ'ব লাগিব। ন' ডাউট মই আকৌ বহু পাবলগীয়া আছে, মোৰ বহুত সপোন আছে, সেই সপোনবিলাক পাবলৈ মই বা সেই সপোনবিলাক যাতে মোৰ ফলিয়াই বা বাস্তৱত পৰিণত হয় তাৰ কাৰণে মই ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। কিন্তু সেইবুলি অকল মই যিবোৰ পোৱা নাই তাতেই যদি মই অনবৰত ফ'কাছটো ৰাখোঁ, কিন্তু মই যিখিনি পালোঁ, মই যে এই জিৰ'ৰ পৰা আৰম্ভ কৰি আজি এটা পৰ্যায়লৈকে মই আহিছোঁ, যদি মই সেইখিনি অগ্ৰাহ্য কৰোঁ, তাৰ প্ৰতি যদি মই কৃতজ্ঞ নহওঁ, তেনেহ'লে আচলতে সেইটো জীৱন জীয়াই থকাৰ সঠিক নিয়ম কেতিয়াও হ'ব নোৱাৰে। আৰু মই ব্যক্তিগতভাৱে সদায় প্ৰায় প্ৰতিদিনেই মই যিখিনি পাইছোঁ এতিয়ালৈকে, সেই সকলো কথাৰ প্ৰতিয়েই মই গ্ৰেটফুল হ'বলৈ চেষ্টা কৰোঁ। দ্বিতীয় যিটো জীৱন জীয়াই থকাৰ কৌশল, সেই কৌশলটো হৈছে যে আমি আমাৰ চিন্তাসমূহত এটা ফ্লেক্সিবিলিটি আমি আনিব লাগিব। আচলতে আমি কেনেকৈ চিন্তা কৰিব লাগে সেইটো কথা আমি জানিব লাগিব। আমাৰ সমস্যাটো ইয়াতেই হয় যে আমি যেতিয়াই আউটছাইড এটা এনভাইৰনমেণ্টৰ পৰা আমি কিছুমান ইনফৰ্মেশ্যন যেতিয়া আমি পাবলৈ আৰম্ভ কৰোঁ,
আৰু সেই ইনফৰমেশ্যনছবিলাকৰ ওপৰত বেছ কৰি পেলাই যিহেতু আমাৰ থটছবিলাক আমি জেনেৰেট কৰিবলৈ আমি আৰম্ভ কৰোঁ, আমাৰ প্ৰব্লেমটো এইখিনিতে হয় যে আমি এই চিন্তাসমূহ ধৰি ৰাখোঁ। কিন্তু মই ক'বলৈ বিচাৰিছোঁ যে আমি চিন্তাসমূহ এৰি দিবলৈ চেষ্টা কৰিব লাগিব। কেনেকৈ এৰি দিম? আমি যিটো চিন্তা, যিটো নিয়ন্ত্ৰণৰ যিটো উপায়, আমি চিন্তা নিয়ন্ত্ৰণ কৰিব হ'লে আমি চিন্তাবোৰ ৰিপ্লেচ কৰিব লাগিব। কেনেকৈ ৰিপ্লেচ কৰিম? নিউৰো চাইণ্টিষ্টসকলেও কৈছে যে আমি প্ৰতিদিনে প্ৰায় 40,000-70,000 থট ডেইলি ক্ৰিয়েট কৰোঁ। এই যে আমি 40,000-70,000 থট ক্ৰিয়েট কৰোঁ, এই থটসমূহক এটা ভাগত পকাইছোঁ আৰু সেই ভাগকেইটা হৈছে, প্ৰথমতে যদি মই কওঁ যে আমি কিছুমান টক্সিক থট ক্ৰিয়েট কৰোঁ, তাৰপিছত আমি কিছুমান ৱেষ্ট থট ক্ৰিয়েট কৰোঁ, নেগেটিভ থট ক্ৰিয়েট কৰোঁ, নেচেচাৰী থট আমি কিছুমান ক্ৰিয়েট কৰোঁ, তাৰপিছত পজিটিভ থট, তাৰপিছত আমাৰ আহিলে কিছুমান পিয়'ৰ থট, ইনস্পিৰেশ্যনেল থট, দেন ৰাইট থট আৰু এলিভেটেড থট। আচলতে মই এই গোটেই আজিৰ ভিডিঅ'টোত এই গোটেই থটকেইটা সম্পৰ্কে মই ডিটেইলকৈ আজি আলোচনা কৰিব খোজা নাই। কিন্তু আমাৰ আচলতে প্ৰব্লেম যিকেইটা থটৰ কাৰণে হয়, সেই থটছ, সেইকেইটা থটছ হৈছে বা সেইকেইটা প্ৰকাৰৰ থটছ হৈছে প্ৰথম তিনিটা, অৰ্থাৎ টক্সিক থট, ৱেষ্ট থট আৰু নেগেটিভ থট। গতিকে আমি প্ৰথমতে আমি ৰিকগনাইজ কৰিব লাগিব যে আমি টক্সিক থট ক্ৰিয়েট কৰিছোঁ নে আমি ৱেষ্ট থট ক্ৰিয়েট কৰিছোঁ নে আমি নিগেটিভ থট ক্ৰিয়েট কৰিছোঁ। সেইটো প্ৰথমতে আমি ৰিকগনাইজ কৰিব লাগিব, সেইটোৰ প্ৰতি আমি ছেল্ফ এৱেৰ হ'ব লাগিব। আৰু যেতিয়া আমি গম পাইছোঁ যে আমি কিছুমান টক্সিক ৱেষ্ট বা নিগেটিভ থট ক্ৰিয়েট কৰিবলৈ আৰম্ভ কৰিছোঁ, ইয়াৰ লগে লগে সেইবিলাকক আমি ৰাইট এলিভেটেড থটেৰে ৰিপ্লেচ কৰিবলৈ আৰম্ভ কৰিব লাগিব। আচলতে মই যেতিয়া ৰাইট থট বুলি কৈছোঁ বা এলিভেটেড থট বুলি কৈছোঁ, এই ৰাইট এলিভেটেড থটছ হৈছে এই গোটেইকেইটা থটছৰেই সমাহাৰ, নেচেচাৰী থটছ, পজিটিভ থটছ, পিয়'ৰ থটছ এণ্ড ইনস্পিৰেশ্যনেল থটছৰ সমাহাৰ হৈছে এই ৰাইট থট। আৰু এলিভেটেড থটছ আচলতে যেতিয়াই আমি কিছুমান কুৱেশ্যনছ কৰিবলৈ আমি আৰম্ভ কৰিছোঁ যে কিয় এই প্ৰশ্নটো যেতিয়া আমি কৰিছোঁ যে আমি যিকোনো কামতে আমি কিয় কৰিছোঁ বা কিয় কৰিব লাগে বা আমি যিকোনো এটা ঠাইলৈ আমি কিয় গৈছোঁ, যেতিয়া আমি এই প্ৰশ্নটো কৰিছোঁ তাৰ লগে লগে আমাৰ চিন্তাবিলাক উচ্চ পৰ্যায়লৈকে ই যাবলৈ আৰম্ভ কৰে। যেনে মই এটা এক্সাম্পল এটা দিছোঁ আপোনালোকক, যেনে যদি আমি এই কুৱেশ্যনটো কৰিছোঁ মুগ্ধ হোৱাৰ সময়ত যে আমি কিয় মুগ্ধ হ'ব লাগে বা কিয় মুগ্ধ হৈছোঁ মই, যেতিয়া এই প্ৰশ্নটো কৰিছোঁ তাৰ লগে লগে আমি উত্তৰ এইটোৱেই পাম যে মই যিবোৰ জাম, মুখৰ যিবোৰ জাম, সেই জামবোৰ চফা কৰিবৰ কাৰণে মুখখন ধুইছোঁ। যেতিয়া আমি এই জামৰ কথাটো চিন্তা কৰিছোঁ লগে লগে তাৰমানে কি হ'ল, এইটো এটা অৰ্ডিনেৰী থিংকিং হৈ থকা নাই, এইটো এটা এলিভেটেড বা উচ্চ পৰ্যায়ৰ চিন্তালৈ পৰিৱৰ্তিত হৈছে। গতিকে এই ধৰণে আমি কিছুমান ৰাইট এলিভেটেড চিন্তাৰে আমাৰ যিবোৰ টক্সিক বা ৱেষ্ট বা নিগেটিভ যিবোৰ থটছ আছে আমি সেইবোৰ ৰিপ্লেচ কৰি গৈ থাকিব লাগিব, আমি ৰিপ্লেচ কৰি গৈ থাকিব লাগিব, আমি সেইবোৰ ধৰি ৰাখিব নালাগিব। আচলতে মই এইখিনিতে এটা মোৰ ব্যক্তিগত অভিজ্ঞতাৰ বিষয়ে মই ক'ব খুজিছোঁ। মই সৰুতে এবাৰ ইনজেকশ্যন, যেতিয়া মই প্ৰথমবাৰ ইনজেকশ্যন লৈছিলোঁ, তেতিয়া কি হৈছিলে যে ইনজেকশ্যনটো লোৱাৰ পিছত মই যিটো পজিশ্যনত ইনজেকশ্যনটো লৈছিলোঁ, এই ধৰণে ধৰক মই ইনজেকশ্যনটো লৈছিলোঁ, তাৰ পিছত মই ইনজেকশ্যনটো দিয়াৰ পিছত মই এইটো পজিশ্যনতেই হাতখন মই ৰাখিছিলোঁ। আৰু যেতিয়া মই এইটো পজিশ্যনতেই হাতখন ৰাখিছিলোঁ, তেতিয়া মোৰ ক্ৰমান্বয়ে খুব বিষ বেছি হ'বলৈ আৰম্ভ কৰিছিলে। আৰু এই ধৰণে মই কোনো পধ্যেই তাৰমানে হাতখন মই নমাব পৰা নাছিলোঁ। মোৰ এটা ভয় সোমাই গৈছে যে মই যদি মানে ধৰক হাতখন নমাই দিওঁ মোৰ কিবা সাংঘাতিক কিবা এটা হ'ব, এনেকুৱা ধৰণৰ ভয় এটা সোমাই গৈছিল। আৰু মই এনেকৈয়ে হাতখন প্ৰায় এসপ্তাহ ধৰি আছিলোঁ আৰু এসপ্তাহ ধৰি মই যন্ত্ৰণাত ছটফটাই আছিলোঁ। কিন্তু পৰৱৰ্তী সময়ত মই এইটো অনুভৱ কৰিছিলোঁ যে আচলতে মই এই অভিজ্ঞতাৰ পৰা শিকিছিলোঁ যে ইনজেকশ্যন লোৱাৰ পিছত আমি যদি হাতখন অকণমান ঘূৰাই দিওঁ বা হাতখন যদি আমি অকণমান জোকাৰি দিওঁ, তেনেহ'লে আমি যিখিনি ইনজেকশ্যনৰ যোগেৰে যিখিনি ঔষধ পুষ কৰা হয় সেই ঔষধখিনি ধুনীয়াকৈ শৰীৰত সিঁচৰিত হৈ পৰে আৰু তেতিয়াই বিষটো নহয়। আৰু তাৰ পৰৱৰ্তী সময়ত যেতিয়া মই বেজি লৈছিলোঁ মই সেইটোৱেই কৰিছিলোঁ। কিন্তু মই আচলতে এই যে উদাহৰণটো দিলোঁ ইয়াৰ যোগেদি মই এটা কথাই বুজাব খুজিছোঁ যে যেনেকৈ এই ঔষধখিনি হয়তো গোট মাৰি থকাৰ ফলত বা একেখিনি ঠাইতে থকাৰ ফলত যেনেকৈ মোৰ অতি বিষত বা যন্ত্ৰণাত মই ছটফটাইছিলোঁ, ঠিক একেধৰণে আমাৰ যেতিয়া চিন্তাবিলাক আমি গোট মাৰি ৰাখিম বা আমি যেতিয়া চিন্তাবিলাক যেতিয়া আমি ধৰি ৰাখিম তেতিয়াই আমি তীব্ৰ যন্ত্ৰণাত ভুগিবলগীয়া এক অৱস্থাৰ সৃষ্টি হয়। গতিকে
যেনেকে ইঞ্জেকশ্যন লওয়ার পিছত আমি ঔষধটো স্প্রেড হবলৈ দিব লাগে, ঠিক একেধরণে আমার এই যাক চিন্তা সেই চিন্তাবিলাক আমি স্প্রেড হবলৈ দিব লাগে, আমি আমি চিন্তাবিলাক আমি রিপ্লেস কৰিব লাগে, স্প্রেড হবলৈ আমি দিব লাগে। তৃতীয় যিটো টেকনিক মই কব খুজিছোঁ জীবন জিয়াই থকার, সেইটো হল ভিজুয়ালাইজেশন। যে আসলতে আমার এতিয়াও এনেকুৱা ধৰণৰ অভ্যাস আমার গঢ় লৈ উঠে যে মনটোক আমি ট্রেনিং করার, কিন্তু মই কওঁ যে আমি আমার মনটোক ট্রেইনড আপ কৰিব লাগিব। সো যেনেকে এজন এজন ব্যাটসম্যানে বা এজন প্লেয়ারে যেটা খেলিবলৈ যায়, খেলিবলৈ তেওঁ যোৱাৰ আগতে বা ফিল্ডত তেওঁ খেলিবলৈ যোৱাৰ আগতে তেওঁ নেট প্র্যাকটিস করে, আর যদি তেওঁ নেট প্র্যাকটিস যেতিয়া কৰিব তেতিয়াহে তেওঁ ফিল্ডত গৈ পেলাই ভাল পারফর্ম কৰিব পাৰিব। ঠিক একেধরণে আমি আমার মনটুক আগতীয়াকে প্রস্তুত করে লোব লাগবে যিকোনো একটা সিচুয়েশনত, যা আমি স্টেবল বা লাইট বা ইন্সপায়ার্ড হয়ে থাকবে পড়ো। আর এই ধরনের যে আমি সেই সিচুয়েশনসবিলাক ভিজুয়ালাইজ করব লাগিব, যে আহিব পৰা যিবোৰ আমার বেয়া সিচুয়েশন সেই সিচুয়েশনসবিলাক আমি ভিজুয়ালাইজ করব লাগিব, আর তাত আমি যে স্টেবল হয়ে থাকবে পাৰিছো, আমি লাইট হয়ে থাকবে পাৰিছো, আর ইন্সপায়ার্ড হয়ে থাকবে পাৰিছো, আমি সেই কথাটো ভিজুয়ালাইজ করব লাগিব। আর যদি আমি এইটো এটা অনুশীলন করবলে আরম্ভ করি, প্রতিদিনে যদি আমি সেই ধরনের এক অনুশীলন আমি আরম্ভ করি, তেতিয়া দেখিব যে সাবকনশিয়াস মাইন্ডত ইতিমধ্যে এই কথাখিনি সোমাই গল। আর যেতিয়া আমি কেতিয়াবা যদি জীবনত তেনেকুৱা ধৰণৰ কিছুমান অনাকাঙ্ক্ষিত কিছুমান যদি আমি পরিবেশ বা পরিস্থিতির সদায় মুখামুখি হও, সেই পরিস্থিতি বা পরিবেশত আমি যেহেতু অলরেডি আমি এটা প্র্যাকটিস করে আছো যে কেনেকে আমি ধরক যিকোনো এক পরিবেশ বা পরিস্থিতি বা কিছু আনওয়ান্টেড বা অনাকাঙ্ক্ষিত কিছু পরিস্থিতি বা পরিবেশত আমি স্টেবল হয়ে থাকবে পাৰিছো, আমি লাইট হয়ে থাকবে পাৰিছো, আর ইন্সপায়ার্ড হয়ে থাকবে পাৰিছো। যদি আমি স্টেবল হয়ে আছো, যদি আমি লাইট হয়ে আছো, যদি আমি ইন্সপায়ার্ড হয়ে আছো, তো আমার কোনো ধরনের সমস্যাই নাই, কিন্তু এই আমি প্র্যাকটিস করব লাগিব, এই আমি অনুশীলন করব লাগিব। আর এই ধরনের আমি আমার মাইন্ডটুক ট্রেইনড আপ করবলে আরম্ভ করব লাগিব। আর যেটা আমি এই ধরনের আমার মাইন্ডটুক আমি ট্রেইনড আপ করি, তেতিয়া যিকোনো এক পরিস্থিতি বা পরিবেশ আহিলেও যেহেতু অবচেতন মনত আমার সেইটো সোমাই গৈছে, তেতিয়া আমি ধুনিয়াকে সেই পরিবেশ বা পরিস্থিতি সমূহ আমি তারপরা ওলাই আহিবলে আমি সক্ষম হম। গতি যদি আমি কিছু এনেকুৱা ধৰণৰ জীবন জিয়াই থকার কৌশল আমি এপ্লাই করবলে আরম্ভ করো, তেতিয়াহলে নিশ্চয় যিকোনো ধরনের এনেকুৱা ধৰণৰ মানসিক সমস্যা বা ডিপ্রেশনের নিচিনা কিছু সমস্যার পর আমি নিশ্চয় ওলাই আহিব পাৰিম। আর লগতে মই এটো আসলতে মই কম যে যদি প্রয়োজন হয় তেতিয়াহলে আমি সাইকিয়াট্রিকৰ কাষপাতো ভাল। গতি এই ধরনের যদি আমি কিছু ব্যবস্থা লো, এই ব্যবস্থা সমূহের যোগেদি আমি ডিপ্রেশনের নিচিনা যিকোনো একটা সমস্যার পর নিশ্চয় ওলাই আহিব পাৰিম। সো আজির ভিডিওটি মই এইখিনি শেষ করব খুঁজছো, পরবর্তী আন এক ভিডিওত লগ পোৱাৰ প্রতিশ্রুতি আজিলে বিদায় মাগিছো। ধন্যবাদ।